সেয়া এটা ঐতিহাসিক হ'ব তামোলপুৰৰ কাৰণে, যে তামোলপুৰত যিটো 61 সংখ্যক বড়ো সাহিত্য সভাৰ অধিৱেশন হ'ব, তাত আমাৰ ভাৰতৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ ডাঙৰীয়া উপস্থিত থাকিব, যিটো কেতিয়াও আমাৰ মানে তামোলপুৰৰ ৰাষ্ট্ৰপতি অহা নাছিলে, আৰু বড়ো সাহিত্য সভাতো তেনেকুৱা ধৰণৰ ব্যক্তি কেতিয়াও উপস্থিত নাছিলে। আমি সকলোৱে জানো যে বড়ো ভাষা ভাৰতৰ প্ৰাচীনতম ভাষাবিলাকৰ ভিতৰত ইটোও এটা ভাষা হয়, আৰু যিটো ভাষা মানে সকলো দিশতে ব্যক্ত কৰাৰ কাৰণে মানে এই ভাষাটো আপোনাৰ কি কয় কেপেবল আছে, ইয়াত ইয়াৰ দ্বাৰা নিজৰ ভাৱ, নিজৰ মানে অনুভৱ, নিজে দেখা শুনা যিকোনো কথাটোকে মানে সেই ভাষাৰ দ্বাৰা আনক ব্যক্ত কৰিব পাৰে, শ্বেয়াৰ কৰিব পাৰে, তেনেকুৱা ধৰণৰ শব্দ ভাণ্ডাৰ এই বড়ো ভাষাত আছে। গতিকে আজি এই অধিৱেশনত অকল ৰাষ্ট্ৰপতি ডাঙৰীয়াই নহয়, আমাৰ বাংলাদেশৰ পৰাও প্ৰতিনিধি আহি আছে, নেপালৰ পৰাও এম পি ডাঙৰীয়ানী আৰু প্ৰতিনিধি আহি আছে, বিভিন্ন ৰাজ্যবিলাকৰ পৰাও প্ৰতিনিধি আহিব। গতিকে মই ভাবোঁ তামোলপুৰ যি বড়ো সাহিত্য সভা ইয়াত মানে অধিৱেশন অনুষ্ঠিত হ'ব, এয়া খুব সফলভাৱে সম্পন্ন হৈ উঠিব, আৰু সেইটোৰ দ্বাৰা বড়ো সাহিত্য সভা বা বড়ো সাহিত্য মানে আৰু আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত আৰু পৃথিৱীবাসীক প্ৰচাৰৰ ক্ষেত্ৰত যথেষ্ট মানে অৰিহণা পাব, এয়া মোৰ বিশ্বাস। গতিকে মই কামনা কৰোঁ সেয়া যেন মানে ভালে ভালে হৈ যায়, আৰু বৰষুণ সেইকেইদিনত যদি বন্ধ থাকে আৰু বেছি ভাল হ'ব। নিশ্চয় সেইবোৰ দৰকাৰ আছে, কাৰণ দেশখনৰ সবতকৈ মানে ডাঙৰ মানুহ আহিব, তেওঁ এক নম্বৰ চিটিজেন বুলি আমি যাক কওঁ, প্ৰথমগৰাকী নাগৰিক ৰাষ্ট্ৰপতিজন, তেখেতে পদাৰ্পণ কৰিব তামোলপুৰত। গতিকে এই ক্ষেত্ৰত যাহাতে কোনো ক্ষেত্ৰতে অসুবিধা নহয়, ইয়াৰ কাৰণে যিখিনি আমি যাৱতীয় ব্যৱস্থা ল'ব লাগে সেয়া অলপমান নিৰীক্ষণ কৰাটো দৰকাৰ, আৰু সেই হিচাপে মই আজি আহি ফালে পুনৰ সেইটো কি কয় অলপমান চাইছোঁ, কথা পাতিছোঁ সবৰ পৰা, জানিবলৈ চেষ্টা কৰিছোঁ, আৰু কিবা থাকি গ'লে আমি আৰু কিবা সহায় কৰিব পাৰোঁ নেকি। আজি ইউজি ব্ৰহ্ম ডাঙৰীয়াও আহিছিলে, অশোক সিংঘাল ডাঙৰীয়াও আহিছিলে, মন্ত্ৰী ডাঙৰীয়া দুইজনো, আৰু আমাৰ বড়োলেণ্ডৰ চি এম ডাঙৰীয়াও আছিলে, প্ৰমোদ বড়ো। গতিকে আমি সকলো যি ইয়াত মানে কাৰ্যত জড়িত ব্যক্তি আৰু যুদ্ধকালীনভাৱে যিসকল লাগি আছে তেওঁলোকৰ লগত আমি মানে কিছু কথা পাতিছোঁ, কিছু মানে বিষয়বিলাকৰ ওপৰত, আৰু চব ঠিক ঠাকে চলি আছে। 4 তাৰিখে ভাৰতৰ ৰাষ্ট্ৰপতি ডাঙৰীয়া বড়ো সাহিত্য সভাৰ মুকলি সভাত উপস্থিত থাকিব, তাৰ কাৰণে যিটো আয়োজন চলি আছে তাক চাবলৈ আজি আমি আহিলোঁ যে প্ৰস্তুতিটো কিমান আগবাঢ়িছে। আৰু অসমৰ কাৰণে এটা ভাল খবৰ যে পোনপ্ৰথমবাৰৰ বাবে বড়ো সাহিত্য সভাৰ মিটিঙত ভাৰতৰ ৰাষ্ট্ৰপতি আহি আছে। ইয়াৰ জৰিয়তে অসমৰ কলাকৃষ্টি, জনগোষ্ঠীয় কলাকৃষ্টি আমি তেখেতৰ সন্মুখত প্ৰদৰ্শন কৰিব পাৰিম, আৰু ভাৰতবৰ্ষৰ ৰাইজকো আমি আমাৰ যিটো বৰ্ণাঢ্য সংস্কৃতি আছে, আমাৰ এটা বৈশিষ্ট্য ৰখা থকা খাদ্যই কওক, আমাৰ সাজ কাপোৰে কওক, আমাৰ নৃত্যই কওক, আমাৰ সংগীতে কওক, আমাৰ সাহিত্যই কওক, আমি তেখেতৰ উপস্থিতি এই বস্তুবোৰ আমি সমগ্ৰ ভাৰতবৰ্ষত প্ৰচাৰ কৰিব পৰা এটা সু অৱস্থা আমাৰ ওচৰত। সেইদিনা আমি 1,00,000 মানুহ টাৰ্গেট লৈছোঁ, প্ৰায় 1,00,000 মানুহ সমাগম হ'ব, আৰু ইয়াৰ আগতো বড়ো সাহিত্য সভাৰ অধিৱেশনবিলাকত বহুতখিনি মানুহ সমাগম হয়। ক'ভিডৰ কাৰণে যোৱা 2 বছৰ সামাজিক প্ৰগ্ৰামবিলাক হোৱা নাছিলে, সেইকাৰণে সকলো বাট চাই আছে যে বতৰ ভালে থাকিলে চবে বড়ো সাহিত্য সভাৰ অধিৱেশনত আহিব। তো সেইকাৰণে বতৰ যদি ভালে থাকে 1,00,000তকৈ অধিক আৰু গেডাৰিং হ'ব, এইটো আমি আশা কৰিছোঁ। ইতিমধ্যে আমাৰ আৰ্মি কেম্পৰ পৰা ভেনিউলৈকে প্ৰায় 12 সাংস্কৃতিক দলে আদৰিব আমাৰ ৰাষ্ট্ৰপতি ডাঙৰীয়াক, আৰু ইয়াৰ লগে লগে আমাৰ এই বছৰ বড়ো সাহিত্য সভাৰ অধিৱেশনটো আমাৰ হেণ্ডলুম আৰু হেণ্ডিক্ৰাফ্ট, আমাৰ যিটো থলুৱা যিটো হেণ্ডলুম আছে, ইয়াৰ এটা শ্ব'কেছ এটা হ'ব, আৰু সকলো আমাৰ কেম্পাছটো ডেক'ৰেশ্যনটো হ'ব হেণ্ডলুমৰ দ্বাৰা, আৰু আমাৰ হেণ্ডলুমটো যাতে বিশ্বত প্ৰচাৰ হয়, আমাৰ হেণ্ডলুমটো যাতে উত্তৰ পূৰ্বাঞ্চলৰ বা অসমৰ যিখিনি আমাৰ হেণ্ডলুম আছে
সেইটো যাতে আমি প্রচার করব পাৰো, সেইটো টার্গেট লৈ পেলাই আমি প্রিপারেশন করে আছো।